আজি মই ৰক্ষাবন্ধনৰ আৰু এটা ৰেচিপি লৈ আহিছোঁ, মিঠাই লৈ আহিছোঁ, কালা জামুন। আপোনালোকে গোলাপ জামুন নিশ্চয় খাইছে। আজি মই কালা জামুন বনাম। আহকচোন মই কেনেকৈ বনাওঁ, প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, গম পাব। কালা জামুনৰ কাৰণে আজি মই ল'ম, চাওক, প্ৰথমতে চেনি ল'ম। চেনি চিৰাটো মই বনাই ল'ম। চেনি চিৰাটো বনাই মই এটা ছাইড কৰি থৈ দিম। প্ৰথমতে চেনি চিৰা বনাম। মই এতিয়া চাওক 1.5 কাপ চেনি লৈছোঁ। চেনি লৈ মই এতিয়া ইয়াতে 2 কাপ পানী দিছোঁ। এতিয়া মই ইয়াতে ইলাচি দিছোঁ, 3-4টামান দি দিব ইলাচি। ইলাচি দিছোঁ, ইলাচি দি জুইত বহাই দিছোঁ, পূৰা গৰম হ'ব দিছোঁ। চাওক চেনিখিনি গলি গ'ল। চাওক মই ইয়াতে 1টা 2টা নবনাওঁ। ইয়াত মই অকণ আঠা আঠা হ'লেই মই নমাই দিম। 1টা 2টাৰ কোনো ইয়াতে দৰকাৰ নাই। এতিয়া চাওক ইয়াতে ধুনীয়া উতল আহি গৈছে। এতিয়া চাওক ধুনীয়া এটা আঠা আঠা হৈছে। এতিয়া মই শেষত নমাই দিয়াৰ আগতে ইয়াতে মই অলপমান নেমু টেঙা দিম। ইয়াতে মই আধা চামুচ নেমু টেঙা দিছোঁ। চাওক নেমু টেঙা দিলে টেঙা নহয় এইটো। এতিয়া চাওক চেনি চিৰাটো তাৰমানে চেনি হৈ নাযাব, সেইকাৰণে নেমু টেঙাটো দিয়া হৈছে। এতিয়া মই এইটো নমাই এটা ছাইডত থৈ দিলোঁ। নেক্সট ষ্টেপ আৰম্ভ কৰিলোঁ। এতিয়া চাওক মই 1 কাপ মিল্ক পাউডাৰ লৈছোঁ, 1 চামুচ চুজি লৈছোঁ, 1 চামুচ ময়দা লৈছোঁ আৰু বেকিং ছ'ডা লৈছোঁ। চাওক বেকিং ছ'ডা 2-3 চিকুট দিব, তাৰ বেছি নিদিব। এতিয়া চাওক মই এইখিনিত এতিয়া যিটো চামুচেদি মই চুজি জুখিছোঁ সেই চামুচেদিয়ে মই ঘি দিছোঁ। ঘি দি এতিয়া মই সানি ল'ম। এতিয়া মিল্ক পাউডাৰৰ লগত গোটেইখিনি বস্তু যাতে একদম মিক্স হৈ যায়, সেইকাৰণে মই 2 হাতেৰে ধুনীয়াকৈ এইটো মিক্স কৰি ল'ম, যাতে গোটেইখিনি বেকিং ছ'ডা ময়দা এইবিলাক যাতে একেবাৰে মিলি যায়। এতিয়া চাওক মই এটা ডো বনাই ল'ম গাখীৰেদি। গাখীৰটো একদম ৰুম টেম্পাৰেচাৰত হ'ব লাগিব, বেছি একদম গৰমো নহয় আকৌ ফ্ৰিজৰো নহয়, একদম নৰ্মেল টেম্পাৰেচাৰৰ হ'ব লাগিব গাখীৰটো। চাওক এতিয়া মই ভালকৈ এটা ডো বনাই লৈছোঁ। চাওক একদম ছফ্ট, চাওকচোন কেনেকুৱা ছফ্ট হৈছে ডোটো। এনেকৈ ছফ্ট, একদম ছফ্ট হ'ব লাগিব। এইটো এতিয়া মই ঢাকি মই 10-15 মিনিটমান থৈ দিম। চাওক মোৰ 15 মিনিট হৈ গ'ল। মই এতিয়া আকৌ ডোটো ধুনীয়াকৈ মাৰি ল'ম। তাৰ আগতে মই এতিয়া হাতত অলপমান ঘি লগাই ল'লোঁ। ঘি লগাই লৈ এতিয়া মই ভালকৈ মাৰি ল'লোঁ। চাওক এতিয়া মই ইয়াৰ পৰা অকণমান লৈছোঁ। চাওক লৈ মই য়েল্ল' কালাৰ দিম। কালা জামুনটোৰ ভিতৰত য়েল্ল' হ'বৰ কাৰণে মই ইয়াতে য়েল্ল' কালাৰ দিম। চাওক মই ফুড কালাৰ দিছোঁ, ফুড কালাৰ য়েল্ল' কালাৰ দিব। এতিয়া চাওক ইয়াৰ লগত মই পিস্তা সৰু সৰুকৈ কাটি লৈছোঁ, কাজু বাদাম সৰু সৰুকৈ কাটি লৈছোঁ। কাটি লৈ ইয়াৰ লগত মিক্স কৰি গোল গোলকৈ বল, সৰু সৰু বল বনাই ল'ম। এতিয়া চাওক মোৰ 2টা ডো ৰেডি হৈ গৈছে। এতিয়া মই বনাম, চাব। এতিয়া মই বগাৰ পৰা অলপমান লৈ চাওক ডো বনাই লৈছোঁ। 7টা মই গোল বনাই লৈছোঁ। এতিয়া মই ইয়াতে ভৰাই দিলোঁ। চাওক ভিতৰত ভৰাই দি য়েল্ল'টো ভৰাই দিলোঁ। ভৰাই দি একদম লাইট হাতেদি গোল কৰি দিব। চাওক মই আৰু এটা বনাই দেখাই দিলোঁ। এতিয়া এই য়েল্ল' ডোটো ভিতৰত সোমাই দিব। সোমাই দি আকৌ একদম লাইট হাতেদি গোল কৰিব। এতিয়া মোৰ চাওক গোটেইখিনি মোৰ বনাই ল'লোঁ। এতিয়া মই চৌকাত যাওঁ। চৌকাত মই তেল বহাই দিছোঁ, ৰিফাইন অইল। ৰিফাইন অইলটো বেছি একদম গৰমো হ'ব নালাগে, নৰ্মেল টেম্পাৰেচাৰত যেতিয়া হ'ব তেতিয়া মিল্কৰ বলবিলাক আমি তাতে দি দিম। চাওক মই বলবিলাক দি দিছোঁ, 5-6টামান দিম। দি মই ভালকৈ সেইটো ৰংচোৱাকৈ ভাজিম। মই যিটো প্ৰচেছত বনাইছোঁ সেইটো প্ৰচেছত আপোনালোকে গোলাপ জামুনো বনাব পাৰিব। চাব কোনখিনি মই গোলাপ জামুন বনোৱাৰ প্ৰচেছটো শেষ হ'ব সেইখিনিত মই কৈ দিম আপোনালোকক। চাওক চামুচৰ
একদম তল পিছখিনি দি ভালকৈ লৰাইছোঁ এইখিনিত চাওক কালাৰটো গোলাপ জামুন নিচিনা হৈছে এতিয়া নমাই আপোনালোকে চেনি চিৰা দি দিলে গোলাপ জামুন হৈ যাব এতিয়া চাওক মই আৰু ভাজি মই কলা কৰিম চাওক যেহেতু কালা জামুন মই কলা কৰিম এতিয়া মই নমাই লওঁ গোটেইখিনি নমাই লৈ আকৌ বাকীকেইটা মই ভাজি ল'ম সেইকেইটা আৰু মই ভাজা নেদেখাওঁ বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো এতিয়া চাওক মই গোটেইকেইটা তেনেকৈ নেক্সটকেইটাও তেনেকৈ মই ভাজি ল'ম এতিয়া আহক মই চেনি চিৰা যে বনাই থৈ দিছোঁ চেনি চিৰাখিনি মই আকৌ গৰম দিছোঁ চাওক ঠাণ্ডা হৈ গৈছে এইটো এটা টিপছ চেনি চিৰাও গৰম হ'ব লাগিব মিল্ক পাউডাৰৰ বলবিলাকো একদম পূৰা গৰম থাকিব লাগিব গৰমে গৰমে চেনি চিৰা ঢালি দিব লাগিব তেতিয়াহে পাৰফেক্ট হ'ব নহ'লে কিন্তু কোনো দিনো নহয় আৰু আপোনালোকে 2 ঘণ্টা 3 ঘণ্টা নথব এনেকৈ ঢাকন মাৰি গোটেই ৰাতি থৈ দিব মই এতিয়া গোটেই ৰাতি এনেকৈ ঢাকন মাৰি গোটেই ৰাতি থৈ দিছোঁ চাওক এতিয়া পিছদিনাখন মই এই শ্বুট কৰিছোঁ চাওক এইটো চাওক একদম ৰসাল হৈ গৈছে চব চেনি চিৰাত চব ডুব গুচি গৈছে চাওক দেখিছেনে এতিয়া চাওক মই পিস্তা দি মই ধুনীয়াকৈ সজাই দিছোঁ মাজৰখিনি কাটি দিছোঁ চাওক কি ধুনীয়া কালাৰ হৈছে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব নতুনবিলাকে ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো টিপি থ'ব অলও টিপি থ'ব থেংক ইউ